লাহোৰ পৰা লাহৰ ইটো চাদৰ পৰা আহি আহি আজি আমাৰ সস্তা লেংটা গোপীনাথ সত্ৰৰ আহি চ'তলতে উঠিছে চ'টলত উঠি আমাৰ এই অঞ্চলত বিভিন্ন জেগাত মানে কি সোমাই পৰিছে মনোৰে হাতীটো নিশ্চয় এইবিলাক কাজিৰঙাৰ পৰাই অহা হ'ব কিন্তু কথা হৈছে কি আজি হাতীটো ফৰেষ্টৰ বিভাগৰ মানুহ আহিছিলে বন বিভাগৰ মানুহ বন বিভাগৰ মানুহ আহি তেওঁলোকে কিন্তু ব্যৰ্থ আচলতে ব্যৰ্থ তেওঁলোকে তেওঁলোকে এইকাৰণেই ব্যৰ্থ তেওঁলোকে হাতীটো আল লগালে তেওঁলোকে আগে গাড়ী লৈ পলাইছে তাৰমানে ৰাইজ নপলাওঁতে গাড়ী লৈ তেখেতসকলে পলাইছি তেখেতসকলে এনে ৰাইজৰ মাজত এটা মানে হেৰি দি গ'ল তেখেতসকলক যে ৰাইজক এটা মানে কি ব্লেম দি গ'ল যে ৰাইজে তেওঁলোকক বেয়া ব্যৱহাৰ কৰাৰ কাৰণে তেওঁলোকে পলাইছে আচলতে তেওঁলোকে হাতীৰ টেংগুলজাৰ কৰাত ব্যৰ্থ তেওঁলোকে ৰাইজৰ ৰাইজৰ ওচৰত তেওঁলোকে আজি নীলজ্জ হিচাপে তেওঁলোকে আত্মসমৰ্পণ কৰি যাব লগা হৈছে কাৰণ কিয় এই গাঁৱৰ মাজত এটা বনৰীয়া হাতী সোমোৱাৰ পিছত বানপানীত থাকক মানুহবিলাক মানুহবোৰ ক'তো যাব নোৱাৰি তেনেকুৱা জেগাত যদি তেওঁলোকে আজি বন বিভাগে এই নীলজ্জ ভূমিকা পালন পালন কৰি তেওঁলোকে আজিটো টেংকুলেজাৰ কৰিব নোৱাৰিলে আৰু ৰাইজৰ ওচৰৰ পৰা পলাই গৈছিল কিন্তু বঙালবাৰত কাঠৰ দোকান আছে কাঠৰ দোকানত মিল বহি আছে তাতে কিন্তু ডাঙৰ ডাঙৰ গিলা ফালি আছে তেওঁলোকে কিন্তু সেইগিলা বন্ধ কৰিব নোৱাৰে তেওঁলোকে মাটি খানিলে টকা লবা আহিব পাৰে এই নিলজ্জ ভূমিকা আজি ইয়াতে দেখা গৈছে যে তেওঁলোকে ট্ৰেক্টৰ কোনোবাই চলাইছে তারপরে পইচা খাবা আহিব পাৰে আৰু পাহাৰত মাটি খানবা দি পেলাই পইচা লব পাৰে তাত বাহিৰে একো কৰিব নোৱাৰে আজি সঁচাকৈ আমি হষ্টেৰত এই নিলজ্জ হাজৰ যিটো বন বিভাগ বন বিষয়া তেখেতক আমি ধিক্কাৰ দিছোঁ ৰাইজে তেখেতৰ নিচিনাই মানুহ হাজত থাকি হাজৰ পাহাৰ চাহ ধ্বংস কৰিব নালাগে তেখেতে কাঠমিলবিলাক বন্ধ কৰিব নোৱাৰা মানুহ এটাই আৰু হাতীটো টেংকুল লজাৰ কৰিব নোৱাৰিলে গতিকে আমি আমি মাননীয় বন মন্ত্ৰী মহাদয়ক বিনম্ৰ অনুৰোধ জনাইছোঁ হাতীটো অতি শীঘ্ৰে টেংক লজাৰ কৰি যাতে একদম চিৰিয়াখানাত বা কোনোবা বন বিভাগ ফৰেষ্ট এৰিয়াত এৰি দিয়ে তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ